অসমৰ এক চিনাকি মুখ আই পি এছ আনন্দ মিশ্ৰ। আনন্দ মিশ্ৰ নামৰ আছে সুকীয়া পৰিচয়। এবাৰ আই পি এছ আনন্দ মিশ্ৰক অনা হ'ল ক্ৰীড়া বিভাগলৈ। এতিয়াৰ পৰা এ আই জি ৰূপে দায়িত্ব পালন কৰিব মিশ্ৰই। আই পি এছ আনন্দ মিশ্ৰক ক্ৰীড়া বিভাগত দিয়া হৈছে নিযুক্তি। ক্ৰীড়া বিভাগত এটা পদ নতুনকৈ সৃষ্টি কৰি আনন্দ মিশ্ৰক নিযুক্তি দিয়াৰ কথা জানিব পৰা গৈছে। তেওঁক বিভাগটোত সহকাৰী মহাপৰিদৰ্শক এ আই জি স্পৰ্ট ৰূপে নিযুক্তি দিয়া হৈছে। এতিয়া নতুনকৈ সৃষ্টি কৰা এই পদত থাকি ক্ৰীড়াৰ ক্ষেত্ৰত বিশেষ দায়িত্ব পালন কৰিব আনন্দ মিশ্ৰই। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে আই পি এছ বিষয়াগৰাকী নগৰ আৰক্ষী অধীক্ষক ৰূপে নিযুক্ত আছিল। 22 জানুৱাৰীত কীৰ্তি কুমাৰ বৰাৰ এনকাউণ্টাৰৰ বাবেই নগাঁও আৰক্ষীৰ এণ্টি নাৰ্কটিক স্কোৱাডৰ বিৰুদ্ধে নগদ প্ৰতিবাদৰ জোৱাৰ উঠিছিল। তদন্ত কমিটিৰ প্ৰতিবেদনৰ পিছতো এনকাউণ্টাৰত আহত হোৱা প্ৰাক্তন ছাত্ৰ নেতা কীৰ্তি কুমাৰ বৰাক নিৰ্দোষী বুলি মানি নলওঁ বুলি সংবাদ মাধ্যমত জনাই দিছিল নিজৰ স্থিতি। উক্ত বিভ্ৰতিৰ পিছতে তেওঁক তৎক্ষণিকভাৱে অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়লৈ মাতি পঠোৱা হৈছিল। এতিয়াৰ পৰা ক্ৰীড়া বিভাগৰ নতুন পদত অধিষ্ঠিত হৈ কাৰ্যনিৰ্বাহ কৰিব আই পি এছ বিষয়াগৰাকী।